হাই বন্ধুসকল, আজি আপোনালোকৰ ওচৰত এনেকুৱা এটা মোবাইল আমি দেখুৱাবলৈ ওলাইছোঁ যিটো মোবাইলে স্মাৰ্টফোনৰ জগতত খলকনি সৃষ্টি কৰিছে বুলি ক'লেও ভুল নহয়। আৰু এই মোবাইল ফোনটো মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। আপোনালোকে দেখিবলৈ পাই আছে, ইয়াক মই আনবক্সিং কৰি আছোঁ। আহকচোন কি মোবাইল চাই লওঁ। আৰু সৰ্বশেষত এয়া আপোনালোকৰ ওচৰত ওলাই দিছোঁ, এয়া ৰিয়েলমি 2 স্মাৰ্টফোন। আৰু এইটোৰ ইণ্টাৰনেল মেমৰি হৈছে মানে ৰম হৈছে 32 GB আৰু ইয়াৰ ৰেম হৈছে 3 GB। আহকচোন চাওঁ কেনেকুৱা দেখাত। আৰু এইটো হৈছে আপোনালোকৰ ৰিয়েলমি 2 স্মাৰ্টফোন। আৰু এইখন বেক কভাৰ দিছে, ধুনীয়া ট্ৰান্সপাৰেণ্ট হয়। আৰু এইটো হৈছে হেণ্ডছেটটো। এইটোৰ বৰ্তমান MRP হৈছে 9,990 rupees। দেখিবলৈ অসুবিধা হৈছে গম পাইছোঁ, কিন্তু দেখি নাপাই যদিও মই কৈ দিছোঁ 9,990। আৰু মই কিনিলোঁ এইটো 8,990 rupeesত। আৰু ফিচাৰ্ছ ভালেখিনি আছে, খুলি চালে এতিয়া গম পাম আৰু কি আছে। এয়া মই লাহে লাহে কণ্টিনিউ কৰি গৈ আছোঁ। অন হ'বলৈ ধৰিছে আৰু ইতিমধ্যে অন হৈছে। কি এপ্লিকেশ্যন আছে প্ৰি ইনষ্টল সেইখিনি চাই লওঁ, নিশ্চয় ভাল লাগিব। ফাইনেলি আহি গ'লোঁ আমি লাষ্ট ষ্টেপত। এয়া আপোনালোকৰ ওচৰত ৰিয়েলমি 2। বেক চাইডটো খুবেই ধুনীয়া লাগিছে, ডায়মণ্ড ফিনিছ হয়, বহুত ভাল লাগিছে। গতিকে ট্ৰাই কৰি চাব পাৰে, নিশ্চয় ভাল লাগিব।